Hello friends, এই ভিডিওটোত আমি কেনেদৰে অনলাইনত পইচা ইনকাম কৰিব লাগে সেয়াও এক পইচাও খৰচ নকৰাকৈ সেই বিষয়ে জানিম। সো বন্ধুসকল প্ৰথমে আমি চাই লওঁ যে এই এপটোৱে মই যিটো এপৰ নাম ক'ব গৈছো সেই এপটোৱে আপোনালোকৰ কাৰণে গুগল পেত বা বেংক একাউণ্টত আপোনাৰ পইচা পঠিয়ায় নে নপঠিয়ায় সেইটো বিষয়ে মই জনাব গৈ আছো। সো মই বৰ্তমান গুগল পেটো ওপেন কৰি ৰাখিছো। সো আপোনালোকে দেখিব পাৰিছে ইয়াত মই টিপি দিম চেক বেংক বেলেন্স, ঠিক আছে। এইটো টিপি বলাই মই আপোনালোকে দেখিব পাৰিছে নিশ্চয়। ইয়াত মই পিনটো টাইপ কৰিছো। ওকে, বৰ্তমান আপোনালোকে দেখিব পাৰিছে 586 টকা আছে বৰ্তমান, ঠিক আছে। ওকে, মই এপটোত গৈ বলে পেমেন্টটো উইথড্ৰ কৰিম। সো আপোনালোকে চাই থাকক কেনেকৈ কৰিব লাগে। এপটোৰ নাম হৈছে আন কৰো। মই ইয়াৰ বিষয়ে ফুল ডিটেইল এটা ভিডিও বনাই ৰাখিছো য'ত মই ভিডিওটো ডেসক্ৰিপচনত দি ৰাখিম আৰু এই এপটো ডাউনলোড লিংকটো দি ৰাখিম, নতুবা আপুনি প্লে ষ্টৰত গৈ বলে আপোনালোকে এই এপটো আন কৰো এপটো ডাউনলোড কৰি ল'ব পাৰিব, ঠিক আছে। সো ইয়াত মোৰ বেলেন্স আছে বৰ্তমান 68.11 পইচা, ঠিক আছে। সো বেলেন্স দেখিব পাৰিছে। ইয়াত মই বেলেন্সটো টিপি দিম, মানে ইয়াত যেটো বেলেন্স আছে সেইটো টিপি দিলো। মাই আৰ্নিং বুলি আহিছে 68, আপোনালোকে দেখিব পাৰিছে। অৰ্ডাৰ ডিটেইল, মাই এক্টিভিটি, ৰিকুৱেষ্ট পেমেন্ট সেইটো টিপি দিলো। ৰিকুৱেষ্ট পেমেন্টত টিপি দিয়াৰ পিছত আমি উইথড্ৰলত টিপিম, ঠিক আছে। উইথড্ৰলত টিপাৰ পিছত বেংক ট্ৰান্সফাৰ কৰিব পাৰে আপোনালোকে, নতুবা আপোনালোকে ইউপিআই আইডিত ট্ৰান্সফাৰ কৰিব পাৰিব। ইউপিআই আইডিটো আছিলে মোৰ nahdippo70@OKSBI। সো গেট পেড, ঠিক আছে। এইটো যদি আই এগ্ৰি টার্মস এন্ড কন্ডিশনটো যদি টিক হৈ থকা নাই তেতিয়াহ'লে টিক কৰি ল'ব। গেট পেড এইটোত ক্লিক কৰি দিব, ঠিক আছে। টিপি দিয়াৰ পিছত আপোনালোকে দেখিব পাৰিছে ওৱান লাষ্ট ষ্টেপ, প্লিজ এণ্টাৰ দ্য OTP সেন্ড। ইয়াত OTP তে আহিছে। OTP টো আপোনালোকে টাইপ কৰিব লাগিব 282956। ওকে, ভেৰিফাই OTP। এতিয়া আমাৰ যেটো গুগল পে আইডি আছিলে, মানে ইউপিআই আইডি, সেইটোত আমাৰ এই বেলেন্সটো 68 বেলেন্সটো গুচি যাব তালৈ। সো মই গুগল পেত গৈ বলে আপোনালোকক দেখাইছো গৈছে নে নাই, ঠিক আছে। সো তাৰ পৰা আপোনালোকে যদি এই এপটোৰ বিষয়ে ভালকৈ জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিওৰ ডেসক্ৰিপচনত এটা লিংক দি ৰাখিম, ভিডিও লিংক। তাত গৈ বলে আপোনালোকে চাই ল'ব পাৰে ষ্টেপ বাই ষ্টেপ কেনেকৈ এই এপটোত সাইন আপ কৰিব লাগে, আপোনাৰ কি ডিটেইলছ দৰকাৰ হ'ব আৰু কেনেকৈ আপুনি পইচা ইনকাম কৰিব পাৰিব আপোনাৰ ফ্ৰেণ্ডক ৰেফাৰেল কৰি, মানে এফিলিয়েট মাৰ্কেটিং কৰি। সো বন্ধুসকল মই বৰ্তমান আকৌ যাম গুগল পেত বৰ্তমান পইচাটো আহিছে নেকি সেইটো চাই লওঁ। অলপ সময় ল'ব পাৰে কাৰণ ইয়াত সময়বিলাক লয় আৰু, ঠিক আছে, ট্ৰানজাকচন কৰোঁতে। সো আমি এবাৰ আকৌ চেক কৰিম গুগল পেত। সো বন্ধুসকল আপোনালোকে দেখিব পাইছে বৰ্তমান মোৰ বেলেন্সটো আহি গৈছে 654 হৈ গ'ল, ঠিক আছে। বৰ্তমান আপোনালোকে ষ্টেট বেংক অফ ইণ্ডিয়া 6008 একাউণ্টটো দেখিব পাৰিছে। সো পেমেন্ট কৰে এই এপটোৱে, আন কৰে এপটোৱে। সো বন্ধুসকল এনে ধৰণৰ নতুন ভিডিও পাই থাকিবৰ বাবে দীপুনাথ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লওক, কাষতে থকা বেল নটিফিকেশনটো অন কৰি ল'ব যাতে মই নতুন ভিডিও দি থাকিলে আপোনালৈ নটিফিকেশনৰ দ্বাৰা আপডেট যায়।